অপেক্ষা আছিল এজাক বৰষুণৰ। কিন্তু জলমগ্ন গুৱাহাটী কৃত্রিম বানত পুৰি মহানগৰৰ বহু অঞ্চল বিধ্বস্ত, বাটপথ শংকিত সাধাৰণ জনতা। পুৱতি নিশা এজাক মুখলধাৰ বৰষুণ, তাৰ পিছতে এয়া পুৱাৰ দৃশ্য। হঠাৎ কৃত্রিম বানত পুৰিল হাতীগাঁও, ৰুক্মিণী গাঁও, বেলতলাৰ বিভিন্ন অঞ্চল। সাগৰ সদৃশ এক পৰিৱেশ, গুৱাহাটীৰ অভিজাত্যত লাগিল দাগ। বিধ্বস্ত পথৰ মাজত ব্যাহত যাতায়াত ব্যৱস্থা। এই দৃশ্যলৈ মন কৰক। পানীৰ মাজৰ গাঁতত সোমাই বাগৰি পৰিল এখন ই ৰিক্সা। ই ৰিক্সাখনত আছিল কেইবাটিও কণ কণ স্কুলীয়া ছাত্ৰ ছাত্ৰী। স্থানীয় লোকৰ তৎপৰতাত গুৰুতৰ আঘাতৰ পৰা ৰক্ষা পৰে কণমণিকেইটা। অন্যহাতে এই দৃশ্য বেলতলা ৰুক্মিণী গাঁও সংযোগী পথৰ। এককাল পানীৰ মাজতো যাত্ৰীক উঠাই জীৱন সংগ্ৰাম এজন ৰিক্সা চালকৰ। 40 নো 50 নো এনেকা ভিতৰত লৈ যাওঁ, ভিতৰত একবাৰ লাষ্ট নাই, কোনোবা 100 টকা দে, 50 টকা দে, 80 টকা দে, এনেকা যোনে যি। হাতীগাঁওতো দেখিবলৈ পোৱা গ'ল অনুৰূপ দৃশ্য। পুৱাৰ ভাগত হোৱা কৃত্ৰিম পানী বুৰাই পেলালে ৰাজপথ, বহু লোকৰ বাসগৃহ। এতিয়া কি ক'ম, এইটো চৰকাৰেতো ৰাস্তাটো বনাই আছিলে, PWDয়ে বনাই আছে, বিষ্ণুজ্যোতি পথ ফুটপাথৰ ওপৰত। কি লেভেলত PWDয়ে ৰাস্তাটো বনাইছে এইটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই চাব লাগে। আৰু তেখেতক মানে এইটোৱে অনুৰোধ কৰোঁ যাতে স্কুলবিলাক যে আজি ষ্টুডেণ্টখিনি যাব পৰা নাই, এক আঠ পানী, এই বাইলেনবিলাক যথেষ্টখিনি পানী হৈছে। চৰকাৰে যিটো মানে কি আমাৰ ৰাস্তাবোৰৰ কামবোৰ আৰম্ভ কৰিছে সঠিকভাৱে হৈছে নে নাই মানে উন্নয়ন মন্ত্ৰীয়ে যাতে এইখিনি চাই। বহু সময় ধৰি আবদ্ধ হৈ থাকিল এখন স্কুল বাছ। ক্ষোভিত জনসাধাৰণে কৈ গ'ল ভয়াৱহ সময়ৰ কথা। বহুত অভাৰ পানী হৈছে এইখিনিত, সেইখিনি পানী বহুত পানী হৈ গৈছে, স্কুলৰ কাৰণে দেৰি হৈ গৈছে, এক্সাম চলি আছে বাচ্ছাৰ। কি হৈছে? বহুত যাব পাৰিম, নোৱাৰিম চাগে, ইয়াতে ৰখি আছে, যাব নোৱাৰিম। অতি ব্যস্ততাপূৰ্ণ এই অঞ্চলত পানীৰ বাবে বহু সময় আবদ্ধ হৈ থাকিল পথাচাৰী। পানীৰ বাবে বন্ধ কৰিবলগীয়া হ'ল বহুকেইখন স্কুল। উপায়হীন হৈ ঘৰবোৱা হ'ল বহু ছাত্ৰ ছাত্ৰী, শিক্ষক শিক্ষয়িত্ৰী। এতিয়া প্ৰশ্ন হয়, কেতিয়াকৈ সমাধান হ'ব এই ভয়াৱহ সমস্যাৰ? বিভাগীয় কৰ্তৃপক্ষই ল'বনে উচিত পদক্ষেপ, নে এনেদৰেই গুৱাহাটীবাসীয়ে প্ৰতিদিনেই পাৰ কৰিব লাগিব ভয়াৱহ পৰিস্থিতিৰ মাজেৰে? কেমেৰাত কাকুলি আৰু হৰিৰ সৈতে প্ৰাণজিৎ চুতীয়া আৰু স্মিতাৰাণী ডেকা, NT24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।